জ্ঞান পোহৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যোৱাকালি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি B.Ed এণ্ট্ৰেন্সৰ এক্সাম হৈ গৈছিল তাৰে ৰিজাল্ট দিলে। আশা কৰিছোঁ আপোনালোক সকলোৱে ৰিজাল্ট ভালেই হৈছে। কিন্তু সেই ৰিজাল্ট দিয়া অলপ সময় পাছতে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা এখন নটিচ পাব্লিছ কৰা হয় আৰু সেই নটিচখনত উল্লেখ থাকে যে আপোনালোকে আপোনালোকৰ OMR ছিটখন চাব পাৰিব আৰু সেইখন চাবৰ কাৰণে কেইটামান আপোনালোকে প্ৰচিডিঅ' আপোনালোকে ফ'ল' কৰিব লাগিব, ঠিক আছে। আৰু কিন্তু তাৰ আগতে মই এটা কথা আপোনালোকক জনাই থওঁ, যোৱাকালিয়ে কিন্তু কলেজ অফ টিচাৰ এডুকেশ্যন তিনিচুকীয়াৰ ফালৰ পৰা এই যি B.Edৰ এডমিশ্যন তাৰ কাৰণে এখন নটিচ পাব্লিছ হয়। মই তাৰ ওপৰতো এটা ভিডিঅ' যোৱাকালিয়ে বনোৱা হৈ আছে, আপোনালোকে ইচ্ছা কৰিলে মোৰ চেনেলটিত গৈ চাব পাৰে। আৰু যি যোৰহাট ডাইট, সেই যোৰহাট ডাইটৰ যোৱা বছৰ অৰ্থাৎ 2024 বৰ্ষত যি এডমিশ্যনৰ মেৰিট লিষ্ট অথবা যি কাট অফ কেনেকুৱানো গৈছিল তাৰ ওপৰত মই এটা এনালাইচিছ ভিডিঅ' বনোৱা হৈ আছে। আপোনালোকে সেই ভিডিঅ'টো চাই এটা আপোনালোকে অনুমান লগাব পাৰিব তথা এটা আইডিয়া ল'ব পাৰিব যে এইবাৰনো কেনেকুৱা কাট অফ যাব পাৰে। আপুনি আপোনাৰ মাৰ্কছটোৰ লগত আপোনালোকে মিলাই চাব পাৰিব আপুনি ছেফ জ'নত আছে নে নাই। আৰু মই ভাবিছোঁ বাকী যিমানখিনি ডাইট বা আপোনালোকৰ কলেজ আছে, মই যিখিনি মেৰিট লিষ্ট যোৱা বছৰ আছিলে সেইখিনি মই এটা ভিডিঅ' আনিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে গোটেই বস্তুখিনি যিখিনি আপডেট সেইখিনি আপোনালোকে সময়মতে পাবৰ কাৰণে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া বলক আমি নটিচখন চাওঁ। যোৱাকালি অৰ্থাৎ 18/7/2025 অফিচ অফ দ্য ৰেজিষ্ট্ৰাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিব্ৰুগড় ফালৰ পৰা এই নটিচখন পাব্লিছ হয়। ইয়াতে ধুনীয়াকৈ মেনশ্যন কৰা আছে, আপোনাৰ ধৰি লওক আপুনি এক্সামত ভাবিছিলে আপুনি এটা নিৰ্দিষ্ট মাৰ্কছ পাম, কিন্তু আপুনি দেখিছে যে সেই মাৰ্কছতকৈ আপুনি কম মাৰ্কছ পাইছে। তেতিয়া আপুনি কি কৰিব পাৰে, আপোনাৰ যি এক্সামত যিখন OMR আপুনি ফিল কৰিছিলে সেই OMRখন আপুনি চাব পাৰিব। কিন্তু তাৰ কাৰণে এটা মানে প্ৰচিডিঅ' আপুনি ফ'ল' কৰিব লাগিব, ঠিক আছে। আপুনি কি কৰিব লাগিব, এই 21/7/2025 পৰা 25/7 যি 2025 তাৰ ভিতৰত আপোনালোকে এখন ফৰ্ম ছাবমিট কৰিব লাগিব, যি ডিব্ৰুগড় ইউনিভাৰ্চিটি এক্সামিনেশ্যন ব্ৰাঞ্চ, তাতে কিন্তু অনলি হাৰ্ড কপিহে তাতে লোৱা হ'ব দেই। সেই হাৰ্ড কপিটো আপোনালোকে তাতে ছাবমিট কৰিব লাগিব। আৰু এইখন যিখন ফৰ্ম দেখিছেনে, এই ফৰ্মখন আপোনালোকে মই ডেছক্ৰিপশ্যনত বা মই কমেণ্ট ছেকশ্যনৰ লিংকটো দি দিম, আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। এই যিখন ফৰ্ম দেখিছেনে এটা পেজৰ, এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। লগতে আপোনালোকে কি কৰিব লাগিব, আপোনালোকৰ যি এণ্ট্ৰেন্সৰ এডমিট কাৰ্ডটো, সেই এডমিট কাৰ্ডটো আপোনালোকে ছেল্ফ এটেষ্ট কৰিব লাগিব, অৰ্থাৎ আপোনালোকে নিজে এটা তাত চাইন কৰিব লাগিব। তাৰপিছত আপোনালোকে যি পাঞ্জাৱ নেশ্যনেল বেংক ডিব্ৰুগড় ইউনিভাৰ্চিটি ব্ৰাঞ্চ, তাতে আপোনালোকে 500 ৰুপিজ পে'মেণ্ট কৰিব লাগিব। পে'মেণ্ট কৰাৰ পিছত তাৰ যিটো ৰিচিপ্ট, সেই ৰিচিপ্টটো প্লাছ আপুনি ছেল্ফ এটেষ্ট কৰা আপোনাৰ এডমিট কাৰ্ডখন আৰু এই যিখন আপোনাৰ ফৰ্ম আছে, ঠিক আছে, এই ফৰ্মখন আপুনি ফিল আপ কৰি একেলগে হাৰ্ড কপিটো আপুনি এক্সামিনেশ্যন ব্ৰাঞ্চত জমা কৰিব লাগিব 25/7/2025 চনৰ ভিতৰত, ঠিক আছে। আৰু এই ফৰ্মখনত আপুনি ধুনীয়াকৈ আপোনাৰ নিজৰ নাম, ৰোল নম্বৰ, আপুনি এণ্ট্ৰেন্সত কিমান স্ক'ৰ পাইছিলে, আপোনালোকে স্ক'ৰ কৰা মাৰ্কছটো, আপোনাৰ নামটো, আপুনি কাৰ সন্তান হয় বা আপুনি কাৰ জীয়ৰী হয়, আপোনালোকে ইয়াতে নামটো ধুনীয়াকৈ লিখি দিব। তাৰপিছত আপুনি ছিগনেচাৰ অফ দ্য এপ্লিকেণ্ট, আপুনি ধুনীয়াকৈ ইয়াতে ছিগনেচাৰ কৰি দিব আৰু ডেটটো লিখি তাতে ধুনীয়াকৈ ছাবমিট কৰি দিব। বাকী ইমানেই আৰু। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাব। পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।